চাওক মোৰ হাতত এই মুহূৰ্তত আছে অৰবিন্দ কেজৰিৱালৰ সেই বিশেষ পত্ৰখন আৰু যি বিশেষ পত্ৰত তেওঁ কেতবোৰ বিস্ফোৰক অভিযোগ আনিছে। প্ৰথমতে আমাৰ দৰ্শকসকলক মই এই পত্ৰখন দেখুৱাব বিচাৰিম। পত্ৰখন দেখুৱাৰ এটাই কাৰণ, মোৰ কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাম, যদিহে ক্লজকৈ দেখুৱাবলৈ সম্ভৱ হয় তেনেহ'লে দেখিব দিল্লীৰ মুখ্যমন্ত্ৰীয়ে তেওঁৰ নিজৰ চৰকাৰী পেডত, তাৰ প্ৰতিলিপি এই মুহূৰ্তত আমাৰ হাতত আছে, চৰকাৰী পেডত এই পত্ৰখন প্ৰেৰণ কৰিছে ইডিৰ সহকাৰী সঞ্চালকলৈ। আৰু এই চৰকাৰী পেডত তেওঁ পত্ৰখন প্ৰেৰণ কৰি কিন্তু তেওঁ প্ৰত্যাহ্বান জনাইছে ইডিক, বিশেষকৈ ইডিক তেওঁ কি কাৰণত আচলতে তেওঁক চমন জাৰি কৰা হৈছে সেই সন্দৰ্ভত পোনপটীয়া কেইবাটাও প্ৰশ্ন তেওঁ উত্থাপন কৰিছে এই পত্ৰখনৰ জৰিয়তে। সকলোৱে জানে কি ধৰণৰ নীতিৰ বশৱৰ্তী হৈ এই মুহূৰ্তত এই গোটেই কেলেংকাৰীটো কি ধৰণৰ তদন্ত ইডিয়ে অব্যাহত ৰাখিছে, কিন্তু এনেধৰণে ইডিলৈ পত্ৰ প্ৰেৰণ কৰি নিজৰ বিৰুদ্ধে থকা অভিযোগৰ প্ৰত্যুত্তৰ দিয়াৰ নজিৰ চাগে খুব কমেহে ওলাব। আৰু তাৰে অন্যতম এজন অৰবিন্দ কেজৰিৱাল, যিগৰাকীয়ে নিজৰ চৰকাৰী পেড ব্যৱহাৰ কৰি এনেধৰণে প্ৰত্যুত্তৰ দিছে, তেওঁ কি কেইটা কথা উল্লেখ কৰিছে ইতিমধ্যে আমি সংক্ষিপ্তকৈ আমাৰ দৰ্শকসকলক, ND24ৰ দৰ্শকসকলক ইতিমধ্যে দেখুৱাইছোঁ। তথাপিও দুটামান তেওঁৰ বিশেষ পইণ্ট আমি উল্লেখ কৰিব বিচাৰিম। তেওঁ পোনপটীয়াকৈ কৈছে যে আবকাৰী সুৰান্তিৰ এই গোটেই গোচৰটোৰ সংক্ৰান্তত তেওঁক যিহেতু চমন জাৰি কৰা হৈছে, তেওঁক সাক্ষী হিচাপে চমন জাৰি কৰা হৈছেনে অভিযুক্ত হিচাপে চমন জাৰি কৰা হৈছে, চমনখনত সেয়া কোনো ধৰণৰ স্পষ্ট উল্লেখ নাই। দ্বিতীয়টো কাৰণ তেওঁ উল্লেখ কৰিছে স্পষ্টকৈ যে চমনখনৰ জৰিয়তে তেওঁৰ বিৰুদ্ধে কিবা গোচৰ আছেনে নাই সেয়াও প্ৰমাণিত কৰিব পৰা কোনো ধৰণৰ তথ্য সেই চমনখনত উল্লেখ হোৱা নাই। আৰু তৃতীয়তে তেওঁ পাৰ্চনেলি বা ব্যক্তিগতভাৱে এই চমনখন প্ৰেৰণ কৰা হৈছে নে আপৰ সমন্বয়ক হিচাপে তেওঁক এই চমন প্ৰেৰণ কৰা হৈছে নে বৰ্তমানৰ দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে তেওঁক এই চমনখন প্ৰেৰণ কৰা হৈছে সেয়া এই চমনখনত স্পষ্ট হোৱা নাই। তাৰ লগতে তেওঁৰ একাধিক বিস্ফোৰক অভিযোগ যে 30 তাৰিখে, যোৱা 30 অক্টোবৰৰ বিয়লি ভাগলৈ তেওঁক চমনখন জাৰি কৰা হৈছিল, তেওঁ চমনখন লাভ কৰিছিল, কিন্তু তাৰ পূৰ্বে এই চমনৰ কপি হয়তো বিজেপিৰ শীৰ্ষ নেতাসকলে লাভ কৰিছিল, তেওঁ সেই কথা স্পষ্টভাৱে এই চমন খনৰ প্ৰত্যুত্তৰত তেওঁ উল্লেখ কৰিছে। তেওঁ কৈছে যে কি ধৰণে আচলতে দিল্লীৰ নেতাসকলে, বিশেষকৈ নাম উল্লেখ কৰিছে মনোজ তিৱাৰী, মনোজ তিৱাৰীয়ে তাৰ পূৰ্বে তেওঁৰ হাতত চমনখন পোৱাৰ পূৰ্বে তেওঁ সংবাদ মাধ্যমত উল্লেখ কৰিছিল যে অৰবিন্দ কেজৰিৱাললৈ চমন জাৰি কৰা হ'ব গোচৰটো সংক্ৰান্তত, আৰু তেওঁ যেতিয়া ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব তেতিয়াই তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব। গতিকে ইডিৰ এনে ভিতৰুৱা তথ্য কি ধৰণে বিজেপি দলৰ নেতাসকলে লাভ কৰিলে তাক লৈ তেওঁ এই চমনখনৰ জৰিয়তে চমনখনৰ প্ৰত্যুত্তৰ দি তেওঁ সৰব হৈ পৰিছে। বিশেষকৈ তেওঁ এটা কথা কৈছে যে ভিতৰুৱা কথা, ইডিৰ দৰে এটা সংস্থাৰ ভিতৰুৱা কথা কোনো কাৰণত লীক হ'ব নালাগে, আৰু লীক হোৱা কথাটোৱে এই চমনখনৰ সন্দৰ্ভত তথ্য বাহিৰ পোহৰলৈ অহাৰ কথাটোৱে এটা কথা স্পষ্ট কৰি দিছে বুলি তেওঁ ইয়াৰ উল্লেখ কৰিছে যে এয়া বিজেপি নেতাৰ নিৰ্দেশত এই চমন তেওঁলৈ জাৰি কৰা হৈছে আৰু ইয়াত গোটেই কাৰবাৰটো এটা ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত কাৰ্যত পৰিণত হৈছে। আৰু তাতোতকৈ গুৰুত্বপূৰ্ণ কথা, আজিৰ দিনত তেওঁ হাজিৰ হোৱা কথা আছিল আৰু তেওঁক 11:30 বজাত, দিনৰ 11:30 বজাত হাজিৰ হ'বলৈ নিৰ্দেশ দিছিল, কিন্তু এতিয়া সেই সময় ইতিমধ্যে নিৰ্ধাৰিত সময় পাৰ হৈ গৈছে। বৰ্তমান সময়ত তেওঁ মধ্যপ্ৰদেশত তেওঁ নিৰ্বাচনী প্ৰচাৰ কাৰ্যত তেওঁ ব্যস্ত আছে, আৰু সেই কথাও কিন্তু তেওঁ এই প্ৰত্যুত্তৰত স্পষ্টকৈ কৈছে যে যিহেতু 5খন ৰাজ্যত নিৰ্বাচন আহি আছে, 5ও ৰাজ্যত তেওঁ আপৰ ষ্টাৰ কেম্পেইনাৰ হিচাপে নিজৰ দায়িত্ব আছে, সময় হাতত বেছি নাই, গতিকে তেওঁ যথেষ্ট ব্যস্ততা, সেই কথাও তেওঁ স্পষ্টভাৱে ইয়াত উল্লেখ কৰিছে। আৰু শেষত তেওঁ এটা কথা কৈছে যে যিহেতু দীপান্বিতা বা দেৱালী আহি আছে 2 নৱেম্বৰ আৰু দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে তেওঁ যথেষ্ট ব্যতিব্যস্ত দিন হ'ব এই অনাগত 2 সপ্তাহ, গতিকে সেই কথাটো তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে। কিন্তু চমনখনৰ প্ৰত্যুত্তৰ দিওঁতে তেওঁ এটা কথা ক'তো স্পষ্টকৈ উল্লেখ কৰা নাই যে মই তালৈ যাম নে নাযাম, অৰ্থাৎ ইডি কাৰ্যালয়লৈ তেওঁ তালৈ যাব নে নাযায় সেয়া স্পষ্টকৈ উল্লেখ কৰা নাই। তাৰ পৰিৱৰ্তে তেওঁ শেষত 6নম্বৰ পইণ্ট দি এটা কথা লিখিছে আৰু সেই পইণ্টটো মই এবাৰ আমাৰ দৰ্শকসকলক পুনৰ গাই শুনাব বিচাৰিম। ইন ভিউ অফ দি এবভ প্লিজ ৰিকল এণ্ড ছেড চমন হুইচ ইজ টু চে দি লিষ্ট ইজ ভেগ এণ্ড মটিভেটেড, অৰ্থাৎ তেওঁ স্পষ্টকৈ এই কথা কৈছে যে এই চমনখন ইডিয়ে উভতাই ল'ব লাগে আৰু এইখন অস্পষ্ট ধুঁৱলী কুঁৱলী বুলি আখ্যা দিছে। আৰু শেষত তেওঁ নিজৰ চাইন কৰি, তেওঁ নিজৰ স্বাক্ষৰ কৰি এই প্ৰত্যুত্তৰ তেওঁ ইডিলৈ প্ৰেৰণ কৰিছে। গতিকে স্বাভাৱিকতে ভাৰতীয় যি ধৰণৰ অনুসন্ধানমূলক ব্যৱস্থাৰ ক্ষেত্ৰত এয়া এক নজিৰবিহীন কাণ্ড বুলি ক'লেও হয়তো ভুল কৰা নহ'ব, এনেধৰণে তেওঁ প্ৰত্যুত্তৰ দিছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।